তোমাৰ কাৰণে ফেচবুকত ইউটিউবৰ মানে ভিডিঅ' আপলোড কৰাৰ কথা কৈ দিয়ে। হেল্ল' গাইজ, কি খবৰ আপোনালোকৰ? মোৰ খবৰ ভালেই, ইমান মৰম সদায় আপোনালোকে, কি মজাকৈ ৰিপ্লাই দিয়ে আমাৰ কমেণ্ট বক্সত। কিন্তু আপোনালোকে কমেণ্ট দিলে কিয় নপঢ়ে আপোনালোকৰ কমেণ্টবিলাক নপঢ়ে? মোৰ ইচ্ছা ডঙাকেইটা সেইকাৰণে মোক হাঁহাৰি দিব, ৰিপ্লাই দিব। কি তাৰমানে বাইদেউ আপোনালোক ৰিপ্লাইটো কেনেদে? ইমান মৰমত সোধে, আমি কেনেদৰে কি তাৰমানে আপোনালোকে বাইদেউ হা ৰিপ্লাই দিবলৈ কি হয় কওকচোন, কি তাৰমানে